एवरीवन आज इविनिंग ऊल् भन्टी मैं बा आज आम बर्तमान बरबजार आसो तार बजार करलो मिली लगे ढाकाईपटीत भाल अलग भूक लगे बोलिए आम बोलो स्पाइरल पटेटो खाँ इगत मोर टिकलीजनी पटेटो खाम खबा आगते खाला ने आगते खा ना आज खबा न ইয়া দোকানখন কেতিয়াৰ পৰা আছে নো? তিনি মাহ মান হৈছে। আচ্ছা। ইয়াতে স্পাইৰেল পটেটৰ বাদে আৰু বেলেগ কিবাও আছে নে? পোৱা যায়। মেগি পোৱা যায়। আৰু মেগিও বনায় নেকি? বানানাটো পোৱা যায়। হয় হয়। আৰু মেগি স্পাইৰেল পটেটৰ বাদে আৰু ফ্রেঞ্চ ফ্রাইজ আছে। আছে। হয় হয়। চাটো পোৱা যাব। আচ্ছা। বৰ্তমান এতিয়া নাই, আমি আনো। হয় হয়। সন্ধিয়া চাগে ভিড় হয় চাগে ন আলুটো এনেকে কাটি লোৱা হয় ন খাই আকৌ বহুত ভাল লাগে হেৰিটো ভাজি আছে ন ভাজি আছে ভাজিছো এটো কি হয় দিছে যে এটো মছলাই হয় হয় এটো দিয়াৰ পিছত আপুনি ইয়াত আকৌ এটা মছলা দিয়া হ'ব হয় এটো দিয়া হয় এটো এটো কি বুলি কয় গেট গাম আচ্ছা তার পিছত ভাজা হয় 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 আপোনাকৰ এড্ৰেছটো কৈ দিবছন তেতিয়া ধৰক মানুহে গম পাব যে কোট আছে এখন অলপ প্লেটিনামৰ লগত আৰু আপোনাৰ নামটো জানিব পাৰিম নেকি জেসমিন বেগম মোৰ ননদজনীৰ নাম মিঠু বেগম হয় আপোনালোক দুগৰাকীয়ে মিলিয়ে কৰিছে ন এটা আছে হয় হয় বৰ্তমান আহা নাই